নমস্কার, এই আবেলিৰ সংবাদ, মই কৃপাঞ্চল ৰাজবংশী। ৰাজ্যত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা। কাছাৰত হিট এণ্ড ৰাণত তিনিগৰাকীৰ মৃত্যু হৈছে। দুৰ্ঘটনাত নিহত হৈছে পিতা পুত্ৰসহ তিনি বাইক আৰোহীৰ। কাছাৰৰ বাদ্ৰেত অজ্ঞাত বাহনে মহতিয়াই নিলে দুখন বাইকক। শিলচৰ মণিপুৰ সংযোগে ঘাইপথত এইটো ভয়ংকৰ দুৰ্ঘটনাৰ ঘটনা সংঘটিত হৈছে। নিহত হৈছে বিনয় ভূষণ দত্ত, বিৰাজ দত্ত। দুৰ্ঘটনাত নিহত হৈছে সিকন্দৰ আলী নামৰ আন এগৰাকী। নিহত পিতা পুত্ৰৰ ঘৰ পালৈবন্দ চাহ বাগিচাত। নিহত সিকন্দৰ আলীৰ ঘৰ উজান তাৰাপুৰত। নিশা সংঘটিত হৈছিল এইটো ভয়ংকৰ দুৰ্ঘটনা। দুখনকৈ বাইক মহতিয়াই বাহনসহ পলায়ন কৰিলে চালকে। দুৰ্ঘটনাত বিনয় ভূষণ দত্ত আছিল পালৈবন্দ চাহ বাগিচাৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী, যিগৰাকীৰ মৃত্যু হ'ল। তেওঁৰ সৈতে আহিছিল তেওঁৰ পুত্ৰ বিৰাজ দত্ত। শেহতীয়াকৈ তেওঁ তৃতীয় বৰ্গৰ চৰকাৰী চাকৰি লাভ কৰিছিল। শিলচৰ বজাৰৰ পৰা ঘৰলৈ উভতাৰ পথতে দুৰ্ঘটনাত মৃত্যু হ'ল পিতা পুত্ৰৰ, আৰু লগতে আন এখন বাইকত অহা আন এগৰাকী ব্যক্তিৰো এই দুৰ্ঘটনাত মৃত্যু হৈছে। ৰাজ্যত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা সংঘটিত হৈছে। কিন্তু যিখন বিলাসী বাহনে এই দুৰ্ঘটনাটো সংঘটিত কৰিলে, সেই বাহনখন ঘটনাটো সংঘটিত কৰিয়ে দুৰ্ঘটনা সংঘটিত কৰি তাৰ পৰা পলায়ন কৰিলে। পিতা পুত্ৰই প্ৰাণ হেৰুৱাব লগা হ'ল। কাছাৰৰ বাদ্ৰিত এই অজ্ঞাত বাহনখনে মহতিয়াই লৈ গ'ল দুখন বাইকক। শিলচৰ মণিপুৰী সংযোগী ঘাইপথত এইটো ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। বিনয় ভূষণ দত্ত, বিৰাজ দত্ত আৰু আন এগৰাকী সিকন্দৰ আলী তিনিওগৰাকীয়ে প্ৰাণ হেৰুৱাইছে। ইয়াৰ ভিতৰত দুয়োগৰাকী দত্ত পৰিয়ালৰ দুয়োগৰাকী পিতা পুত্ৰ আছিল। তেওঁলোকৰ ঘৰ পালাৰুবন্দত বুলি জানিব পৰা গৈছে। সিকন্দৰ আলীৰ ঘৰ উজান তাৰাপুৰত। কালকে রাতে সাতটা পনেরো এরকম টাইম হয়েছে। কীরকম হয়েছে? তো তারা তো শিলচরতে আইতে আসলো, বাবা আর ছেলে। তো ওই মুহূর্তে রাত্রে তো বোঝা গেছে না কীভাবে অ্যাক্সিডেন্ট হয়েছে। খুব সম্ভব হয়তো বড় গাড়ি মারছে। তারা বাইকে আইতে আসলো দুইজন, বাবা ছেলে। বাবা বিনয়ভূষণ দত্ত আর ছেলে বিরাজ দত্ত। দুইজন মারা গেছে? দুজন মারা গেছে। মেডিকেল কলেজে? বাবা বাবা আজকে সকালবেলা, মানে শেষ রাত্রে মারা গেছে, আর ছেলে মারা গেছে কালকে রাত্রে। আরেকজন আরেকজন বাইকওয়ালা আসলো, খুব সম্ভব মণিপুরী লোক। কালকে হেও মানে মারা গেছে, মানে এই অ্যাক্সিডেন্টে টোটাল তিনজন মারা গেছে। টোটাল তিনজন মারা গেছে। দেরগাঁওত ভোগালী বিহুর পুয়াই ভয়ঙ্কর পথ দুর্ঘটনা। ভোগালীর আনন্দ উল্লাসের মাজতে দেরগাঁওত 50 জনীয় বনভোজকারী দলের বাহন দুর্ঘটনাগ্রস্ত হয়েছে। বালিজানের দুর্ঘটনার শোক মার নৌ যাওতেই আকৌ বনভোজকারী দলের বাহনের দুর্ঘটনায় কঁপাই গেছে দেরগাঁও নগর। দেরগাঁওর নেঘেরি টিঙত যাত্রীবাহী বাস আর সেন্ট্রো বাহনের মাজত মুখামুখি সংঘর্ষ। দুর্ঘটনাগ্রস্ত সেন্ট্রো বাহনখনের নম্বর AS03E2210। যাত্রীবাহী বাসখনের নম্বর AR01G2519। পরশুরাম কুণ্ডরপর গৃহ অভিমুখে গৈ আছিল বনভোজকারী বাহনখন। বনভোজকারী দলটো ওদালগুড়ির আছিল বলে জানিব পৰা গৈছে। দুর্ঘটনাত সেন্ট্রো বাহনখনের দুজন লোক আঘাতপ্রাপ্ত হয়েছে। আঘাতপ্রাপ্ত দুগৰাকী পিতৃকন্যা বলে জানিব পৰা গৈছে। আঘাতপ্রাপ্ত দুয়োগৰাকীকে দেরগাঁও 30খন বিছনাযুক্ত অসামরিক চিকিৎসালয়লৈ প্রেরণ করা হৈছে। দেরগাঁওত আকৌ এটা পথ দুর্ঘটনা। ধারাবাহিকভাবে পথ দুর্ঘটনা সংঘটিত হৈ আছে দেরগাঁওত। এইবার এখন যাত্রীবাহী বাস, যিখনৰ রেজিষ্ট্রেশন অরুণাচল প্রদেশৰ আছিল, আৰু আন এখন সেন্ট্রো বাহন যত পিতৃকন্যা আছিল। দুয়োগৰাকী আঘাতপ্রাপ্ত হৈছে, ততাতৈয়াকৈ তেওঁলোকক হাসপাতালত ভর্তি কৰোৱা হৈছে। দেরগাঁওর ভোগালী বিহুর পুয়ায় এই ভয়ঙ্কর পথ দুর্ঘটনাটি সংঘটিত হয়েছে। ভোগালী আনন্দ উল্লাসের মাজতে দেরগাঁওত 50 জনীয় বনভোজকারী দলের বাহন দুর্ঘটনাত পতিত হয়েছে। দেরগাঁওর নেঘেরি টিঙত যাত্রীবাহী বাস আর সেন্ট্রো বাহনের মাজত এয়া মুখামুখি সংঘর্ষের দৃশ্য দেখাইছো আপনার। আমার পশুরাম কুণ্ডরপর আহিছিল। আমি কিবা আমার গাঁতে যাওয়ার কারণে। আপনার কোন জায়গার? আমি লামাবাড়ি হয়, আমার উদালগুড়ি ডিস্ট্রিক্ট পড়ে। উদালগুড়ি? পশুরাম কুণ্ডপা আহিছিল? কিমান মানুষ আহিছে? আমি লগভগ 50টা মানুষ আছো আর। 50টা? অ্যাক্সিডেন্ট কিমান সময় হল? অ্যাক্সিডেন্ট তো স্যার ইমান গম নাপাও। আমার তো ইমান দূরের পর আহতে টোপনি লাগে, টোপনি মারি আসলে, এখানে আমি গম নাপাও কিমান টাইম হয়েছে। দুজন আঘাতপ্রাপ্ত হল? হ্যাঁ, এই গাড়িটার আঘাত পাইছে আর দুজনে, ছোৱালী এজনী আর মানুষ। এই এখন নাইচুপাখনে মারিলে। নাইচুপাখন গুছি গেল? এখন হেৰি হলে গেল, থানালে লৈ গেল, নাইচুপাখন লৈ গেল। তারপর মই দেখি আর ছোৱালীজনী, সৰু ছোৱালীজনী নহয় জানো,
দেখিয়ে মই ছোৱালীজনী মই উলিয়াই দিলোঁ। ছোৱালীজনী ইয়াত এইটো ফাটি গৈছে, ভৰিটো ভাগিলে। সৰু ছোৱালী? সৰু ছোৱালী 8-9 বছৰমান হৈছে। তাৰ লগত বাপেক আছিলে? বাপেক আছে, বাপেক জীয়াই গৈছে। দুখ পাইছে বেছি? বাপেকটো ইমান দুখ পোৱা নাই, ছোৱালীজনী দুখ পাইছে। ল'ৰাটো ৰাতিপুৱা ঘৰৰ পৰা ওলাই আহিছে 8:15-20 ওলাই আহি পেলাই চাৰিআলিলৈ আহিম বুলি আহিছিলে। নাজানোতে কি বিজুতিত মানে সেইফালৰ পৰা চুপাৰখন যোৱাৰ পৰা আহিছিলে, এইফালৰ পৰা গৈছিল নে আহিছিলে ধৰিব পৰা নাই। চুপাৰখনে মাৰি দিলে ডাইৰেক্ট আগফালৰ পৰা। মানে এতিয়া কিমান জখম হৈছে? জখম ভালেমান জখম হৈছে, চিলাই আছে কপালত 5-6টামান, কেইবা জেগাতো আছে, ছোৱালীজনীও লগত আছে, ছোৱালীজনীও চিলাই কেইবা জেগাত আছে, মুখে চুখে গোটেইখন, ছোৱালীজনীৰ চেন্স নাই। কাজিৰঙাত বন ৰজাৰ গহীন গম্ভীৰ খোজ। পুনৰ পৰ্যটন পথত পৰ্যটকৰ সন্মুখত ওলাল প্ৰকাণ্ড ঢেঁকীয়া পতীয়া। দৃশ্যটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ দেখুৱাইছোঁ আপোনাক। টুৰিষ্ট গাইড মনোজ বেলুৱাৰৰ কেমেৰাত বন্দী হৈছে বন ৰজাৰ পৰ্যটন পথত খোজ কঢ়াৰ এই দৃশ্য। বৰ্তমান কাজিৰঙাত তেনেই সুলভ বাঘ দৰ্শন। দেশ বিদেশৰ পৰ্যটকে নিচেই কাষৰে পৰাই বাঘ দেখাৰ সৌভাগ্য পাই লাভ কৰিছে কাজিৰঙাত। দৃশ্য দেখুৱাইছোঁ, গহীন গম্ভীৰ খোজ বন ৰজাৰ। আৰু এনেকৈয়ে পৰ্যটন পথতে দেখা গ'ল, পৰ্যটকে সন্মুখৰ পৰা নিচেই কাষৰ পৰা দেখিলে বোকাৰে পিচ ঠেং দুখন লুতৰি পুতৰি হৈ থকা দেখা গৈছে, হয়তো পানীৰ পৰা উঠি আহিছে। আৰু বন ৰজাই বহু সময় ধৰি এনেকৈ ৰাজপথতে পথটোতে টহল দিয়া দেখা গ'ল। পৰ্যটকৰ সন্মুখত এইটো এটা প্ৰকাণ্ড ঢেকীয়া পতীয়া বাঘ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত দেখা গ'ল বাঘৰ এই বিচৰণ। টুৰিষ্ট গাইড মনোজ বেলুৱাৰাৰ কেমেৰাত বন্দী হৈছে বন ৰজাৰ পৰ্যটন পথত খোজ কঢ়াৰ এই দৃশ্য। পূৰ্বতে কিছু অপেক্ষা কৰিব লাগিছিল পৰ্যটকে, বহুবাৰ বিমুখ হৈ উভতিব লগা হৈছিল বাঘ নেদেখি, কিন্তু এই বৰ্ষত ইয়াৰ ব্যতিক্ৰম হোৱা দেখা গৈছে। প্ৰায়ে পৰ্যটকে দেখিবলৈ পাইছে প্ৰকাণ্ড ঢেকীয়া পতীয়া বাঘ। আৰু এই পৰ্যটন পথত এনেকৈ গহীন গম্ভীৰকৈ খোজ কাঢ়ি থকাৰ এই দৃশ্য দেখি আপ্লুত হ'ল পৰ্যটকসকল। কেমেৰাত বন্দী কৰিলে টুৰিষ্ট গাইড মনোজ বেলুৱাৰে। ইণ্ডিগো বিমানৰ পাইলটক প্ৰহাৰ কৰিছে যাত্ৰীয়ে। বিমানৰ ভিতৰতে পাইলটক প্ৰহাৰ কৰিলে যাত্ৰীয়ে। বিমানৰ উৰণ পলম হোৱাৰ ঘোষণাৰ সময়তে প্ৰহাৰ কৰা দেখা গ'ল। এই দৃশ্যটো সম্প্ৰতি ভাইৰেল হৈছে, এয়া পাইলটক প্ৰহাৰ কৰাৰ ভিডিঅ'টো। অনুপ কুমাৰ নামৰ পাইলটগৰাকীক আক্ৰমণ কৰিছে এগৰাকী যাত্ৰীয়ে। অনুপ কুমাৰে নিজৰ ককপিটৰ পৰা ওলাই আহি তেখেতে এটা ঘোষণা কৰিছিল যে যথেষ্ট কুঁৱলী পৰিছে, অকণমান বিলম্ব হ'ব। আৰু সেই কথাতে ক্ষুণ্ণ হৈ এগৰাকী যাত্ৰীয়ে আহি অনুপ কুমাৰৰ ওপৰত এনেকৈ প্ৰহাৰ কৰা দেখা গ'ল। আৰু সেই দৃশ্য আন এগৰাকী তাত থকা যাত্ৰীয়ে আবদ্ধ কৰি আছিল, সমগ্ৰ দৃশ্য আবদ্ধ কৰি আছিল। তেনে সময়তে দেখা গ'ল এইটো এটা অপ্ৰত্যাশিত ঘটনা, পাইলটক আক্ৰমণ কৰাৰ দৃশ্য। আক্ৰমণকাৰীক লগে লগে গ্ৰেপ্তাৰ কৰা হৈছে। কুঁৱলীৰ বাবে বিগত কিছুদিনৰ পৰা বিমানৰ সেৱা ব্যাহত হৈছে আৰু ইণ্ডিগো বিমানৰ বহু যাত্ৰাত ব্যাপক খেলিমেলি হৈছে, কেৱল কুঁৱলী বুলিয়ে নহয় অন্যান্য বহু সময়তেই অসুবিধাৰ সন্মুখীন হোৱা দেখা গৈছে যাত্ৰীসকলক। ছ'চিয়েল মিডিয়াত ইণ্ডিগো বিমানৰ বিৰুদ্ধে বহু লোকে আপত্তি দৰ্শাইছে, ক্ষোভ উজাৰিছে আৰু ঘটনাক লৈ ইণ্ডিগো কৰ্তৃপক্ষই গোচৰ ৰুজু কৰিছে। কিন্তু আক্ৰমণকাৰী যাত্ৰীগৰাকীয়ে ক্ষমা প্ৰাৰ্থনা বিচৰা দেখা গ'ল। পৰৱৰ্তী সময়ত তেখেতে ক্ষমা বিচাৰিলে, তেখেতক এই বিষয়ে সোধা হ'ল, তেখেতে ক্ষমা বিচাৰিছে, আগলৈ তেনে নকৰোঁ বুলি তেখেতে প্ৰতিশ্ৰুতি দিছে। কিন্তু এই প্ৰহাৰৰ ঘটনা সম্প্ৰতি বিমানৰ ভিতৰতে এয়া ভাইৰেল হৈছে। আবেলিৰ সংবাদৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ এটা বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। সন্নিৱিষ্ট কৰিছে যিখিনি কথাই আজিৰ তাৰিখটোত ভাৰতৰ সংবাদ মাধ্যমত শিৰোনাম দখল কৰা পৰিলক্ষিত হৈছে। মন কৰিব, বিশ্লেষণো আগবঢ়াইছে উচ্চ আয়ুক্তগৰাকীয়ে। তেওঁ বিশ্লেষণত লিখিছে, পাকিস্তানে পুলৱামা সদৃশ এনে কোনো কুটাঘাতৰ ভাৰতবৰ্ষত পুনৰাবৃত্তি ঘটাটো বিচৰা নাছিলে।
আৰু পাকিস্তানে এই বাৰ্তাও দিব বিচাৰিছিল যে পাকিস্তানে ভাৰতবৰ্ষৰ বিৰুদ্ধে আক্ৰোশমূলকভাৱে সেই সময়ত কোনো পদক্ষেপ গ্ৰহণ কৰিব বিচৰা নাছিল। কোনটো সময়ত? পুলৱামাৰ আক্ৰমণ হৈছিলে ফেব্ৰুৱাৰী 2019 চনত, যি সন্ত্ৰাসবাদীৰ আক্ৰমণত কাশ্মীৰত ভাৰতবৰ্ষৰ 40 জন সেনাৰ জোৱানৰ মৃত্যু হৈছিল যি আক্ৰমণত। তাৰপিছত ভাৰতবৰ্ষই যুদ্ধ ঘোষণা কৰিছিল এক প্ৰকাৰৰ প্ৰত্যক্ষ পৰোক্ষভাৱে। সেই যুদ্ধত যি কেট ফাইট হৈছিলে যুঁজাৰু বিমানৰ সেই কথা আমি সকলোৱে জানো। ভাৰতবৰ্ষৰ এজন পাইলট অভিনন্দন তেওঁ পৰিছিল গৈ পাকিস্তানত, পাকিস্তানে তেওঁক মুকলি কৰি দিবলগীয়া হৈছিল, ইমৰাণ খানে মুকলি কৰি দিবলগীয়া হৈছিল। ইমৰাণ খানেও সেই সময়ত নৰেন্দ্ৰ মোদীৰ সৈতে কথা পাতিব বিচাৰিছিল, কিন্তু নৰেন্দ্ৰ মোদীয়ে ইমৰাণ খানৰ সৈতে ৰাতি দুপৰ নিশা কথা পাতিবলৈ অমান্তি হ'ল। এইখিনি কথাও সংবাদ শিৰোনাম দখল কৰিছে। পুনৰ এই কিতাপখনলৈ আহোঁ। কিতাপখনত স্পষ্টকৈ উল্লেখ কৰা হৈছে যে পাকিস্তানে তেনেধৰণৰ কুটাঘাত, পুলৱামা সদৃশ কুটাঘাত বিচৰা নাছিলে। আৰু যি সময়ত বাৰ্তাটো প্ৰেৰণ কৰিছে, মেৰ মন কৰিব, মেৰ মাজভাগত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দ্বিতীয়বাৰৰ বাবে দায়িত্ব গ্ৰহণ কৰিছে। মেৰ 30 তাৰিখে জাকিৰ মুছা নামৰ সন্ত্ৰাসবাদীটো হত্যা হৈছিলে ভাৰতীয় সেনাৰ হাতত হত্যা হৈছিলে জাকিৰ মুছাৰ। জাকিৰ মুছা হৈছে অলকায়দাৰ মুৰব্বী, অলকায়দাৰ ভাৰতবৰ্ষত এজন নেতা। পূৰ্বতে তেওঁ হিজবুল মুজাহিদিনৰ আছিল, 2017 চনত তেওঁ অলকায়দা যোগদান কৰিছিল আৰু ভাৰতবৰ্ষত কুটাঘাত সংঘটিত বিভিন্ন সময়ত কৰাৰ পৰিকল্পনা বা কৰি আছিলে। বুৰহান ৱানী নামৰ যি আন এটা সন্ত্ৰাসবাদীয়ে শিৰোনাম দখল কৰিছিল, বুৰহান ৱানীৰ জাকিৰ মুছা ঘনিষ্ঠ আছিল। গতিকে মেৰ 23 তাৰিখে জাকিৰ মুছাৰ মৃত্যু হৈছিল আৰু জাকিৰ মুছাৰ যি ফিউনেৰেল অন্ত্যেষ্টিক্ৰিয়া, সেই অন্ত্যেষ্টিক্ৰিয়াত 10,000 প্ৰায় 10,000-12,000 লোক সমবেত হৈছিলে। গতিকে চাৰ্জদাব হৈ আছিল কাশ্মীৰত সেই সময়ত যি এক পৰিস্থিতি, সেই পৰিস্থিতি কিছু বেয়ালৈ ঢাল খোৱা পৰিলক্ষিত হৈছিল। গতিকে অলকায়দাই এটা এক তেনেধৰণৰ কুটাঘাতৰ পৰিকল্পনা কৰিছিল। এই কুটাঘাতৰ মূল লক্ষ্য হৈছে ৰিভেঞ্জ, শত্ৰুতা, ভাৰতবৰ্ষক এশিকনি দিয়াৰ পৰিকল্পনা কৰিছিল, কিন্তু পাকিস্তানে বিচৰা নাছিল। মোদী দ্বিতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হৈছে, পাকিস্তান মোদীৰ ভয়ত কম্পমান হৈ আছিল। মোদী দ্বিতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হৈছে আৰু যদিহে প্ৰধানমন্ত্ৰী হোৱা মাত্ৰকে জাকিৰ মুছাৰ হত্যাৰ প্ৰতিশোধ অলকায়দাই লয়, অলকায়দাই তেনেধৰণৰ কুটাঘাত সংঘটিত কৰে আৰু সেই কুটাঘাতৰ প্ৰৰোচনা যদি পাকিস্তানে কৰা যেন ধাৰণা হয় বা পাকিস্তানে কৰাৰ প্ৰমাণ হয়, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পাকিস্তানক আক্ৰমণ কৰাৰ পূৰ্ণ অৱকাশ আছিলে বা পূৰ্ণ সম্ভাৱনা আছিলে আৰু সেইকাৰণেই পাকিস্তানে ভয় খাইছিলে। যাৰ পৰিপ্ৰেক্ষিতত ই আনইউজুৱেল, তেওঁ লিখিছে কোট আন কোট আনইউজুৱেল, পাকিস্তানে এনেধৰণৰ ঘটনা কেতিয়াও, এনেধৰণৰ কাণ্ড কেতিয়াও নকৰে। ভাৰতত কোনোবা সন্ত্ৰাসবাদী আক্ৰমণৰ পৰিকল্পনা কৰিব, সেই খবৰ ISIৰ হাতত থাকিব আৰু ISIয়ে এজন বিশেষ ব্যক্তিৰ যোগেদি উচ্চ আয়ুক্তক সেই খবৰ দিব, সেই খবৰ সঁচা প্ৰমাণিত হ'ব, পাকিস্তানৰ খবৰৰ ভিত্তিত ভাৰতে পদক্ষেপ গ্ৰহণ কৰিব আৰু তেনেধৰণৰ সন্ত্ৰাসবাদী আক্ৰমণ প্ৰতিহত কৰিব, এনেধৰণৰ ঘটনা নঘটে। কাৰণ পাকিস্তানে ভাৰতবৰ্ষত সন্ত্ৰাসবাদীক প্ৰৰোচনা দিয়ে, ভাৰতবৰ্ষলৈ সন্ত্ৰাসবাদীক প্ৰেৰণ কৰে আৰু পাকিস্তানৰ পৰা প্ৰেৰণ কৰা সেই সন্ত্ৰাসবাদীয়ে ভাৰতবৰ্ষত হত্যাযজ্ঞ চলায়। 26/11ৰ কথা আমি কেতিয়াও পাহৰিব নোৱাৰোঁ। তেনেক্ষেত্ৰত আনইউজুৱেল, পূৰ্বতে নঘটা অভূতপূৰ্ব এটা ঘটনা পাকিস্তানত সংঘটিত হ'ল। উচ্চ আয়ুক্তগৰাকীয়ে সেই সকলো বৰ্ণনা তেওঁৰ কিতাপখনৰ যোগেদি দিলে। অজয় বিচাৰিয়া পাকিস্তানত উচ্চ আয়ুক্ত হৈ আছিল 2017 চনৰ পৰা 2019 চনলৈ। এজন কেৰিয়াৰ ডিপ্ল'মেট, 1988 চনৰ এজন ইণ্ডিয়ান ফৰেইন ছাৰ্ভিচৰ ভাৰতীয় বিদেশ সেৱা বিষয়া। ছেইণ্ট ষ্টিফেন্স কলেজত তেওঁ অধ্যয়ন কৰিছিল আৰু তাৰপিছত ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট IIM কেলকাতাত তেওঁ উচ্চ শিক্ষা গ্ৰহণ কৰিছিল, MBA ডিগ্ৰী তেওঁ লাভ কৰিছিল। গতিকে উচ্চ শিক্ষিত সুদীৰ্ঘ 9 বছৰৰ মূৰত আজি পুনৰ অনুষ্ঠিত হ'ল হাজোৰ ঐতিহাসিক বুলবুলি চৰাইৰ যুঁজ। মুখ্যমন্ত্ৰীৰ উপস্থিতিত হয়গ্ৰীৱ মাধৱ মন্দিৰ প্ৰাংগণত অনুষ্ঠিত হয় 9 বছৰে নিষিদ্ধ হৈ থকা বুলবুলি যুঁজ। এইবাৰ হয়গ্ৰীৱ মাধৱ মন্দিৰ প্ৰাংগণত যুঁজা হৈছে 50 জোৰা বুলবুলি চৰাই আৰু মাঘ বিহুৰ পৰম্পৰা ৰক্ষা কৰি অনুষ্ঠিত বুলবুলি যুঁজ উপলক্ষে সপৰিলে হয়গ্ৰীৱ মাধৱ মন্দিৰত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। হয়গ্ৰীৱ মাধৱ মন্দিৰ প্ৰাংগণত মুখ্যমন্ত্ৰীক উষ্ম আদৰণি জনালে হাজোবাসীয়ে। মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ লগত বুলবুলি যুঁজত উপস্থিত থাকে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা। ৰাজ্য চৰকাৰৰ কেবিনেটৰ অনুমোদনৰ পিছতে চৰকাৰী SOP মানি অনুষ্ঠিত হৈছে বুলবুলি যুঁজ। আনফালে সুদীৰ্ঘ 9 বছৰৰ পিছত বুলবুলি চৰাইৰ যুঁজ পাতিবলৈ পাই উৎফুল্লিত হয়গ্ৰীৱ মাধৱ মন্দিৰ পৰিচালনা সমিতিৰ লগতে সমগ্ৰ হাজোবাসীয়ে ধন্যবাদ জনাইছে চৰকাৰক।
হয়গ্রীব মাধব মন্দিরত সপরিয়ালে আহি সেৱা ললো অসমৰ জনসাধাৰণৰ সুখ শান্তি আৰু সমৃদ্ধি কামনা কৰিলো ভোগালী বিহুৱে যাতে প্ৰতিটো দিন প্ৰতিটো মুহূৰ্ততে অসমবাসীৰ জীৱনলৈ সুখ আৰু সমৃদ্ধি কঢ়িয়াই আনে তাৰ বাবে পৰম পিতাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ ইমান দিনে মানুহৰ মাজত এটা ভুল ধাৰণা আছিল যে বুলবুলি চৰাই যুঁজত চৰাইগৰাকী দুৰ্বল হয় বা চৰাইগৰাকীৰ কষ্ট হয় ৰক্তক্ষয় হয় আজি মই নিজে চৰাই যুঁজো চালোঁ ক্ষতি নহয় দুই মিনিট সময় খেলে তাৰপিছত তেওঁলোকক উৰুৱাই দিয়া হয় গতিকে ভুল ধাৰণা এটাৰো পৰিসমাপ্তি হ'ব আৰু স্বৰ্গদেউ প্ৰমত্ত সিংহৰ দিনৰ পৰা চলি অহা পৰম্পৰা এটা আগলৈও অব্যাহত থাকিব বুলি মই আশা কৰোঁ ময়ো এটা অভিজ্ঞতা ল'লোঁ নহ'লে বহুত মানে বহুত কথা সুধি থাকে কোনোবাই কয় কিবা খুৱাই দিয়ে কিবা খুৱাই দিয়ে গতিকে আজি মোৰো নিজৰ অভিজ্ঞতা হ'ল এতিয়া দহজনৰ প্ৰশ্নৰ উত্তৰ দিব পাৰিম খেললৈকে সাজু হৈছে সাজু হৈছোঁ সাজু হৈ আহিছোঁ আৰু কি হয় সিহঁতে জানিব সিহঁতে খেলিবতো আগতে খেলিছে নাই খেলিছোঁ মই 76ৰ পৰা খেলোঁ কিমান বছৰ মাজতে 9 বছৰ বন্ধ হৈ গ'ল মই 12 বছৰ মনৰ পৰা আহোঁ এতিয়া কথাটো হ'ল তেখেতক কেনেকৈ সাজু কৰাইছে আমি এনেকৈ হাতত লৈ লৈ সিহঁতক মানুহৰ প্ৰতি ভয় নোহোৱা কৰি দিনে ৰাতি লওঁ দিনে ৰাতি ৰাতি সিহঁতক চাব লাগে এনেকৈ লৈ লৈ মানুহৰ প্ৰতি ভয়টো কমাই দিয়ে সেই কমাই দি আমি আৰু তাক হিচাপ মুখৰ খাদ্য খুৱাওঁ হ্যাঁ ঘৰা এই কল গাখীর মিঠাই এইবোৰ খুৱাই খুৱাই তাক আমি হেৰি কৰি থওঁ সাজু মানে ইহঁতক প্ৰথম ধৰা গৈছে তাৰপিছত আপোনাৰ মানে দুপৰীয়া ৰাতি এনেকৈ লোৱা যায় চৰাই এতিয়া গা ধুৱাই দিয়া যায় হাততে মানে মানুহৰ মাজত থৈ দিয়া যায় এতিয়া ভয়টো মৰিবৰ কাৰণে হ'ল কাৰণতে মানে বনৰীয়া চৰাইটো পোহনীয়া হ'ব লাগিব আৰু বেছিদিন আগত ধৰিব নোৱাৰোঁ আমি 15 দিনমান আগত ধৰিছোঁ চৰাইকেইটা ধৰি কিনে সেনেকৈ মানে আমি হাতত লওঁ হাতত কল খুৱাওঁ বুলবুলি যুঁজৰ সমান্তৰালকৈ এইবাৰ অনুষ্ঠিত হ'ব মহ যুঁজ চৰকাৰী এছঅপি মানি কাইলৈ অৰ্থাৎ পহিলা মাঘত অনুষ্ঠিত হ'ব আহতগুৰিৰ ঐতিহাসিক মহ যুঁজ সুদীৰ্ঘ 9 বছৰৰ পিছত আহতগুৰিৰ লগতে ভিন্ন প্ৰান্তত অনুষ্ঠিত হ'ব মহ যুঁজ কাইলৈ অনুষ্ঠিত হ'ব লগা মহ যুঁজৰ বাবে সাজু হৈছে গোৱাল যুঁজৰ বাবে সাজু কৰি তোলা হৈছে গুণা মহ আমি দেখুৱাইছোঁ আপোনাক সেই দৃশ্য কাইলৈৰ বাবে সকলো সাজু হৈছে গুণামহসমূহ এনেকৈ সাজু কৰি তোলা হৈছে চৰকাৰী এছঅপি মানি পুনৰ অনুষ্ঠিত হ'ব মহ যুঁজ আৰু মহ যুঁজৰ বাবে গোৱালসকল সাজু হৈছে সুদীৰ্ঘ 9 বছৰৰ অপেক্ষা যেনেকৈ বুলবুলি চৰাইৰ যুঁজ হ'ল আজি সাজুত আৰু এনেকৈ আহতগুৰিত তাৰ পাছত আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত মহ যুঁজোৱা হ'ব কাইলৈ আনফালে মহ যুঁজৰ পূৰ্বে মৰিগাঁৱত মাঘ বিহু উপলক্ষে গৰু যুঁজোৱা হৈছে এজাৰবাৰীৰ কৰাইগুৰিত প্ৰত্যেকবাৰৰ দৰে পৰম্পৰাগতভাৱে তেওঁলোকে গৰু যুঁজাই আহে আৰু এইবাৰো তাৰ ব্যতিক্ৰম হোৱা নাই বিহু নাচি আনন্দ উপভোগ কৰি তেওঁলোকে গৰু যুঁজোৱা দেখা গ'ল এজাৰবাৰীৰ কৰাইগুৰিত প্ৰত্যেক বছৰে ৰাইজে এনেকৈ ভেলাঘৰ জ্বলোৱাৰ পাছত এই গৰু যুঁজোৱা অনুষ্ঠানলৈ আহে গৰু যুঁজাই আৰু সেই পৰম্পৰা অব্যাহত ৰাখিছে সেই কাহানী যুগৰ পৰা আমাৰ পৰম্পৰা এইটো গৰু যুঁজাটো আমাৰ পৰম্পৰা আমি ভেলাঘৰ জুই লগোৱাৰ পিছতে আমি ৰাতিপুৱা আমি সেইখন ফিল্ডতে আমি কোৱাইগৈ এই মিলাম্বলৈ স্বৰ্গীয় মিলাম্বলৈ ক্ষেত্ৰত আমি গৰু যুঁজ যুঁজাওঁ অযোধ্যাত সম্পত্ৰয়ৰ সংবাদমেল ৰাম মন্দিৰ মুকলি অনুষ্ঠানক লৈ তেখেতে সংবাদমেল সম্বোধন কৰিছে তেখেত ৰাম জনমভূমি ট্ৰাষ্ট ক্ষেত্ৰৰ সাধাৰণ সম্পাদক আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম
50 किलो से 200 किलो के बीच में उसका वजन है, होगा। खड़ी प्रतिमा, 5 वर्ष का बालक का स्वरूप, अठारह जनवरी को प्रतिमा गर्भगृह में अपने आसन पर खड़ी कर दी जाएगी। जिस प्रतिमा की प्राण प्रतिष्ठा होती है उसको अनेक प्रकार से निवास कराया जाता है, जल में निवास, अन्न में निवास, फल में निवास, औषधि में निवास, घी में निवास, घृत, ऐसे अनेक प्रकार के निवास कराए जाते हैं। इसको पूजा पद्धति की भाषा में अधिवास कहते हैं। सामान्य रूप से ये बड़ी कठिन, सब आदमी इसको कर नहीं सकते इतने दिन, तो प्रचलन है जलवास, अन्नवास और शैयावास। शैया का अर्थ आप समझते ही, शैयावास। ये सभी अन्नवास, जलवास, अन्नवास, शैयावास, लेकिन बहुत कठोर कर्मी कोई हो, आज इस कलयुग में तो शायद कठिन ही होगा, तो घृतवास, औषधिवास, फलवास, सुगंधवास, ये तमाम प्रकार की बातें हैं। सभी विद्वानों ने कहा आज के समय के अनुसार व्यवहार करना चाहिए, करेंगे। गर्भगृह में गरिमामय उपस्थिति, जिनके सम्मुख सब काम होगा, वो भारत के माननीय प्रधानमंत्री जी, राष्ट्रीय स्वयंसेवक संघ के सरसंघचालक जी, उत्तर प्रदेश के मुख्यमंत्री महोदय, श्री राम जन्मभूमि तीर्थ क्षेत्र के अध्यक्ष पूज्य महंत नृत्यगोपाल दास जी महाराज, उत्तर प्रदेश की राज्यपाल महोदया, सभी ट्रस्टीज, लगभग 150 से भी अधिक परंपराओं के संत धर्माचार्य, आदिवासी, गिरिवासी, समुद्र तटवासी, द्वीपवासी, जनजाति परंपराओं के संत महात्मा, भारत में जितने प्रकार की विधाएं हैं, खेल, वैज्ञानिक, सैनिक, प्रशासन, पुलिस, राजदूत, न्यायपालिका, लेखक, साहित्यकार, कलाकार, चित्रकार,
मूर्तिकार मैं अगर ये कहूं, आप जिस विद्या को भी सोच सकते हैं उसके श्रेष्ठ जन आमंत्रित किए गए हैं। और मैं ऐसा मानता हूं सब लोग आएंगे। पद्मश्री प्राप्त राम जन्मभूमि के लिए ही जिनके जीवन का उत्सर्ग हुआ उनके परिवारों के आज कुछ जीवित मंदिर को निर्माण करने वाले दो लोग हैं, लार्सन टुब्रो आप जानते हैं, प्रोजेक्ट मैनेजमेंट कंसल्टेंट लार्सन टुब्रो के समकक्ष टाटा कंसल्टिंग इंजीनियर्स TCE। लेकिन इनके साथ एक बहुत बड़ी टोली है जिसको आप वेंडर सब कॉन्ट्रैक्टर कोई नाम दे सकते हैं। इनका सिलेक्शन लार्सन टुब्रो और टाटा ने मिलकर किया है।